Hello everyone, welcome back to my channel. Aji Arunachalor ditiyo din noy Arunachalor jintu kamdang resort te goisilu ami hedina khone evening ami ako kapur kani change kori evening ami ahisu 7 km resort karon phale mane bhabilu so aji jikini paru mane humai lo aji eto botor tu bhal hoye ase ekarne ami 7 km ot humalo aro jehetu tat gaan baji asile thekarne mane voice over dibologia hoise মানে আহিয়ে মানে ইমান ধুনিয়া লাগিছে দেখিছেনে মানে এন্ট্রেন্সটো বহুত বেছি ধুনিয়া হয় হুমায়ে ভাল লাগিছে কিন্তু মানে আমি জিটেলকে হুমায়েছো মানে জিটেলকে কোন আন্ধার আন্ধার নিচিনা হহ হৈছিলে হে কারণে মানে ভিউটো এনেকে আহিছে আৰু ভালকে আহা নাই যেটো লাইটিংটো অকমান কম হুমায়ে ইমান ধুনিয়া নহয় এন্ট্রেন্সটো হুমায়ে ভাল লাগে এন্ট্রি ফিজ আছে ইয়াত সবতে হুমা বলে এন্ট্রি ফিজ দিব লাগে আর ভিতৰত আছে ভিতৰত মানে থাকিবও পাৰি ধুনীয়াকে বেলেগ বেলেগ ধৰণৰ আছে আৰু চিষ্টেম ইয়াতে যেনেকে থাকে পানীত নামিব পাৰি ভাল লাগিছে হুমায়ে যিহেতু ইয়াতে আমি ওচৰচিকে গোটেইখন ৰিজৰ্ট আছে কামলাং চামখে আৰু এখন 7 km আৰু এখন আছে টুংটাখন টুংটাখন মানে থাকি আহিলে আমি আগতে সবতছে দূৰ কামলাং ৰিজৰ্টখন তাৰপাছত আমি মাজতে পৰে চামখেখন তাৰপাছত এখন 7 km আৰু টুংটাখন আগলে মানে প্ৰথম আমি এইফালৰ পৰা গলে আৰু অৰুণাচলৰ ফালে গৈ থাকিলে টুংটাখন আগতে পাম সো হিটো আমি কাইলৈ কৰিম আজি আমি ইভিনিং ইয়াতে কটাইছোঁ ইভিনিংটো বহুত বেছি ধুনীয়া লাগিছে ইয়াতে আমি খাবৰ কাৰণে বহিছোঁ য'ত মানে খোৱা লোকেশ্যনটো ইমান বেছি ধুনীয়া আৰু টেবুলৰ জেগাত মানে এইটো কিহৰ বনাইছে জানো বহুত ধুনীয়া লাগিছে বহিবলৈ ধুনীয়া বতাহ মাৰি থাকে এইফালে পানীৰ শব্দ আমি এতিয়া খাবৰ কাৰণে অৰ্ডাৰ দিছোঁ আৰু আমি বহি আছোঁ এতিয়া আমি 7 km-ৰ পৰা চামখে ৰিজৰ্ট আহি আছোঁ য'ত আমি ষ্টে কৰিম এতিয়া মানে 8টামান বাজিলে সেইকাৰণে আমি ঘূৰি আহিছোঁ আৰু তো 8টামান আকৌ আয়োলোক আহি পেলাই এতিয়া গা ধুইছেহি মানে ৰাতি হ'লেও গা ধুইছে মানে তো আমি কাইলৈ ৰাতিপুৱা পানীখিনি এনজয় কৰিম আৰু ইয়াৰ যিহেতু আজি আছোঁৱেই নহয় কাইলৈ ৰাতিপুৱা সেইকাৰণে বাকীখিনি আৰু মৰ্ণিং আমাৰ ৰুমৰ পৰা যোনখিনি ভিউ হয় এইখিনি হয় বহুত ৰাতিপুৱাই উঠি মানে মনটো ইমান ভাল লাগিছে নহয় দেখিবলৈ পাই ইমান ধুনীয়া এটা দৃশ্য চ' এয়া চামখে ৰিজৰ্টখন ভালকৈ ৰাতিপুৱা কোনো নাই এতিয়া সেইকাৰণে ধুনীয়াকৈ দেখাব পৰা হৈছে মানে একদম ভাল লাগিছে আৰু কোনো নাইও একদম ঠাণ্ডা হৈ আছে ইমান ধুনীয়া ধুনীয়া মাছ একদম পানীত জিলিকি আছে খালি বেছি ওচৰৰ পৰা মাৰিবলৈ ভয় লাগে বেবী শিলগুটি লাগে বুটল লোৱা আকৌ
মাছ এটা আনি পারে আমা বেবিক ইয়া মাছ
बाहर का खाओगे तो फाइन रहना এতিয়া আমি আহিলো টংটা রিজর্টৰ ফালে টংটা রিজর্টৰ পৰা আমি ডাইৰেক্ট ঘৰলৈ যামগৈ আৰু ইয়াতে ঘূৰিম লও অকণমান আৰু ইমানে বেছি ৰোড আৰু ইমানে বেছি গৰম পৰিছে নহয় ইয়াতে মানে বহুত বেছি গৰম হৈছে আজি কালি বতৰটো বহুত ভাল আছিল আজি বহুত বেছি গৰম হৈছে তো চাওঁ বেছি বেছিকৈ ইয়াতো আমি নকৰিম আৰু কালি দেরি হওয়ার বাবে মাহাতর ঘরতে থাকি দিলো আজি নেক্সট ডে আমি আহি আছো বৰষুণো দি আছে যি সকলকে চ্যানেল মানে ভিডিওটো একদম হেকল কৈছিলে তেওঁলোকক বহুত বহুত ধন্যবাদ আৰু যি সকলক চ্যানেলটো নতুন কৰিছে তেওঁলোকক প্লিজ চ্যানেলটো সাবস্ক্রাইব কৰি দিব বাই বাই